Dale, dale, vamos, dale. Nhâm đi. Hiểu lên rồi. Nhà cái đuôi. Chưa hết nó có thế. Hay lên. Đâu lại không? Rồi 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 rồi. Mọi người đây là PT. আপন বেটিয়া ই অকল অকল কই ডাঙ ডাঙ মাছ গিতা ধরি থাকে হ্যাঁ দারা মনে বিয়া তোর দিছে চকু টকু মানে জাপ কয়া দিছে টাইমটো কিমান 12:22 গধূলি সময়লৈকে বাম ইয়াত আজি ভেগাটো পৰি যায় না ও ফ্ৰেণ্ডছ বল লেতেৰা জেগাৰ নামিছো একদম গোড়া খাৰা গোড়া যেমন দে ইমান ৱেট কেনেকৈ দাঙিবি এতিয়া গোটেইখিনি মানুহটো আহিব লাগিব ভৰি পিছলিবলৈ হ'লে ৰখিব নহয় ডাইৰেক্ট পানীত বৰ ৰিক্সত বাবলৈ আহিছোঁ দেই আজি হাতীও এপাৰে আছে আজি হাতীখিনি আঁতৰত আছে খালি অলপ হাতী কথা নকও গম নাপায় কেতিয়া আহি ওচৰ ওলাই দিব হয়নে পিছলি যায় নে বাৰে
কোৱা গড়া বহুত খহিব আকৌ ঠিক নাই। হাবি মাজত আহিছো জংঘল ফরেস্ট এরিয়া হে হে পানী মানুহ পানী মানুহ গুটে বোকা লাগে নৈ পানী খাই দিম আকৌ খাম তই খাবি পানী লগা হ'লে পাহাৰত উঠিছো যেনে তেনে বহুত কষ্ট ইয়াত কি হৈছে হাতীখিনি এইটো পায়ে আছে মানে মানে আগত আছে এইফালে অলপ আগত আছে হ'লেও মানে এইটো পায়ে আছে নাই ইয়াত বহুত ৰিক্স বাবলৈ কিন্তু ভাল মাছৰ টাৰ্গেট হৈ যাব পাৰে ইয়াত আগত পাইছোঁ মানে ইয়াত ডাঙৰ মাছ যি ডাঙৰ মাছ পাইছোঁ ইয়াতে পাইছোঁ সেইকাৰণে আজি আহিছোঁ চাই থাকিব যদি মাছ পাওঁ ভিডিঅ' আপলোড কৰিম আৰু এনেকুৱা গড়া একদম খাৰা খাৰা গড়া পৰিবলৈ হ'লে ডাইৰেক্ট নৈত বহুত ডাঙৰ জেগা এইফালে লাগিছে এইখিনি হাবি হাতী এইবাৰ এইবোৰতে চৰি ফুৰি এতিয়া ইয়াত নাই বাৰু চেঁচা বুলি কৈ সেইফালে অকণমান আঁতৰলৈ আছে হ'লেও হাতী আহিবলৈ বেছি দেৰি নালাগে নহয় তাৰ ভাবি আকোন দেখি ডাঙৰীয়া নাপালে হয় আৰু
He's on, guys. He's on. বহুত দেৰি ট্ৰাই কৰি কৰি পাইছোঁ সৰু মাছ। ছোটা চাইজ কাহে হোৱা লাগো এদিন ফাৰ্ষ্ট কেচ। বহুত টাইম ট্ৰাই কিয়া ফাৰ্ষ্ট কেচ। পানী বটলটো বেগত থাকিব। খাই লওঁ ফ্ৰেণ্ডছ, বিৰাট ভোক লাগিছে একদম। ঘৰৰ পৰা এঘাৰটা বজাতে ওলাই আহা। তই ভাত খালি নাই? ভাত খালোঁ। ভাত মানে ইমান জলদি ভাত খালে মন নাযায়, সেইকাৰণে এনেই কেইটামান খাই দিলে ভোক লাগিছে। ব্ৰেড লৈ আহিছোঁ, বেলেগ একো নাই খানা। এই ম'হৰ গাখীৰ আনিছে, ম'হৰ গাখীৰ নে গৰু ম'হৰ গাখীৰ ব্ৰেড আৰু এটা জাহ মাছে আহিব। পেটটো ভৰিলেই হ'ল, পেট পূজাৰ পিছত চাম ডাঙৰ মাছ লাগে নি। ইমানো কষ্ট কৰি আহি হ'লেও এটা পাইছোঁ বাৰু, ই নাই পোৱা। মালে মাছ ওচৰত ধৰিবলৈ বেয়া, এনেকৈ এনেকৈ মাৰি দিয়ে তাত পেনত মাৰি দিলে। দৈ গাখীৰ খাবলে এখন আনিলে জিলা চামুচ একো নাই। ম'হৰ দৈ মজা দৈ আইনটো কাটি দিব লাগিব।
খাই বই ললো এতিয়া আৰু কেইটা বাজিল তিনিটা তিনিটা আৰু ডেৰ ঘণ্টা এঘণ্টা মাৰিব পাৰিম আৰু কি হয় চাওঁ ডাঙৰ মাছৰ আশাত আহিছিল ইয়াত আগত ডাঙৰ মাছ পায় এতিয়া ভাল লাগিছে কি হ'ব আবাৰ অকল খাওঁ খাই কৰিব এটা লাগিলে দেই গধূলি সময়ত আৰু প্ৰীতিয়ে লগালে মুখখন দেখুৱাই দে মই লগালো দেই এইটো চাই লওক ডেৰ কেজি চাই লওক ন